ভাৰতে দুহেজাৰ সত্তৰ চনৰ ভিতৰত শূন্য কাৰ্বন নিৰ্গমনৰ লক্ষ্যত উপনীত হোৱাৰ আঁচনি গ্ৰহণ কৰা বুলি গ্লাছগোৰ জলবায়ু অভিৱৰ্তনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী প্ৰকাশ কঠোৰ নিৰাপত্তাৰ মাজেৰে ৰাজ্যৰ পাঁচটা সমষ্টিৰ উপ নিৰ্বাচনৰ ভোটগণনা আৰম্ভ বিজয়ী প্ৰাৰ্থীয়ে শোভাযাত্ৰা উলিয়াব নোৱাৰিব বুলি নিৰ্বাচন আয়োগৰ নিৰ্দেশ ভূমি সম্পৰ্কীয় বিষয় নিষ্পত্তিৰ বাবে ৰাজ্যত মিছন বসুন্ধৰাৰ অধীনত আঠাশী হাজাৰৰো অধিক লোকৰ আবেদন দাখিল ৰাজ্যত কোৱিডৰ পৰা আৰোগ্যৰ হাৰ আঠান্নব্বৈ দশমিক চাৰি দুই শতাংশ চৌব্বিছ ঘণ্টাত দুশ ছয়ান্নব্বৈ জন লোক আক্ৰান্ত সাতজনৰ মৃত্যু আৰু টি টুৱেণ্টি বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ যোৱা নিশা অনুষ্ঠিত খেলত ইংলেণ্ডৰ হাতত শ্ৰীলংকা ছাব্বিছ ৰাণক পৰাস্ত ভাৰতে কোৱিড নাইণ্টিন প্ৰতিষেধকৰ এশ কোটিতকৈও অধিক পালি প্ৰদানেৰে ইতিহাস ৰচাৰ বাবে আকাশবাণীয়ে দেশৰ চিকিৎসক নাৰ্ছ আৰু আগশাৰীৰ কৰ্মীসকলৰ লগতে প্ৰতিষেধক গ্ৰহণ কৰি এই লক্ষ্যত উপনীত হোৱাটো সম্ভৱ কৰি তোলা জনসাধাৰণলৈ অভিবাদন জনাইছে একে সময়তে আমি শ্ৰোতাসকলক কোৱিড নাইণ্টিন বিৰোধী যুঁজখন এতিয়াও সমাপ্ত হোৱা নাই বুলি সকীয়াই দিব খুজিছো সমূহ শ্ৰোতাকে আমি দুয়ো পালি প্ৰতিষেধক গ্ৰহণ কৰাৰ লগতে আনকো এই ক্ষেত্ৰত সহায় কৰিবলৈ আহান জনাইছোঁ উৎসৱৰ এই সময়ছোৱাত সকলোকে তিনিটা সহজ কোৱিড বিধি মানি নিজকে সুৰক্ষিত কৰি ৰাখিবলৈ আমি আহান জনাইছো মাস্থ পৰিধান কৰক দুগজ দূৰত্ব বৰ্তাই ৰাখক আৰু হাত আৰু মুখৰ পৰিষ্কাৰ পৰিচ্ছন্নতাত গুৰুত্ব দিয়ক কোৱিড সংক্ৰান্তীয় যিকোনো তথ্য আৰু পৰামৰ্শৰ বাবে আপোনালোকে ৰাষ্ট্ৰীয় হেল্পলাইন নম্বৰ জিৰ' ডাবল ওৱান টু থ্ৰী নাইন ছেভেন এইট জিৰ' ফ'ৰ ছিক্স অথবা ওৱান জিৰ' ছেভেন ফাইভ আৰু ৰাজ্যিক হেল্পলাইন নম্বৰ ওৱান জিৰ' ফ'ৰত ফোন কৰিব পাৰিব ভাৰতে দুহেজাৰ সত্তৰ চনৰ ভিতৰত শূন্য কাৰ্বন নিৰ্গমনৰ লক্ষ্যত উপনীত হোৱাৰ আঁচনি গ্ৰহণ কৰিছে এই লক্ষ্যৰ সৈতে সংগতি ৰাখি দুহেজাৰ ত্ৰিশ চনৰ ভিতৰত দেশত অজীৱাশ্ম শক্তিৰ ক্ষমতা পাঁচশ গিগাৱাটলৈ বৃদ্ধি কৰি নিৰ্গমন হবলগীয়া কাৰ্বনৰ পৰিমাণ এক বিলিয়ন টন হ্ৰাস কৰাৰো লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে গ্লাছগোত আয়োজিত জলবায়ু অভিৱৰ্তন উপলক্ষে বিশ্বৰ নেতাসকলৰ সন্মিলনত কালি প্ৰকাশ কৰা এটা ৰাষ্ট্ৰীয় বিবৃতিত এই কথা ঘোষণা কৰিছে পৃথিৱীৰ মুঠ জনসংখ্যাৰ সোতৰ শতাংশই ভাৰতত বাস কৰে যদিও নিৰ্গমনৰ ক্ষেত্ৰত দেশখনৰ অৱদান মাত্ৰ পাঁচ শতাংশ বুলি উল্লেখ কৰি তেওঁ লগতে কয় যে পেৰিছ চুক্তি আখৰে আখৰে পালন কৰা ভাৰতেই হ'ল মূল অৰ্থব্যৱস্থাৰ একমাত্ৰ দেশ আনহাতে অভিৱৰ্তন উপলক্ষে আয়োজন কৰা এখন অধিৱেশনত ভাষণ দি প্ৰধানমন্ত্ৰী মোদীয়ে জলবায়ু বিতৰ্কত অভিযোজনৰ বিষয়টোকো প্ৰশমনৰ সমানে গুৰুত্ব আৰোপ কৰিবলৈ বিশ্বৰ নেতাসকলক আহান জনায় আনহাতে এই অভিৱৰ্তনৰ অৱসৰত শ্ৰীমোদী আৰু ৱিটেইনৰ প্ৰধানমন্ত্ৰী বৰিছ জনছনৰ মাজত কালি অনুষ্ঠিত এখন বৈঠকত প্ৰযুক্তি উদ্ভাৱন সেউজ হাইড্ৰজেনৰ অভিযোজন নিকা আৰু নবীকৰণযোগ্য প্ৰযুক্তি আদি বিষয়ক লৈ আলোচনা কৰা হয় অসমকে ধৰি দেশৰ তেৰখন ৰাজ্যৰ ঊনত্ৰিছটা বিধানসভা সমষ্টি আৰু তিনিটা লোকসভা সমষ্টিৰ বাবে অনুষ্ঠিত উপ নিৰ্বাচনৰ ভোটগণনা আজি আৰম্ভ হৈছে গোচাইগাঁও ভৱানীপুৰ তামুলপুৰ মৰিয়নি আৰু থাওৰা বিধানসভা সমষ্টিত যোৱা ত্ৰিছ অক্টোবৰত উপ নিৰ্বাচন অনুষ্ঠিত হৈছিল ভোটগণনা শান্তিপূৰ্ণভাৱে সম্পন্ন কৰাৰ বাবে নিৰাপত্তাৰ দিশত বিশেষ গুৰুত্ব আৰোপ কৰা হৈছে ৰাজ্যৰ ভোটগণনা কেন্দ্ৰসমূহত প্ৰায় তিনিশ পঞ্চাছজন ভোটগণনা কৰ্মীক নিয়োগ কৰা হৈছে কোৱিড পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত সামাজিক দূৰত্ব বৰ্তাই ৰখাৰ বাবে একোটা গণনা কেন্দ্ৰত সাতখনকৈ গণনা টেবুলৰ ব্যৱস্থা কৰা হৈছে পাঁচখন নিৰ্বাচনী জিলাৰ পাঁচজন ৰিটাৰ্ণিং বিষয়া আৰু আঠাইশজন সহকাৰী ৰিটাৰ্ণিং বিষয়াই এই ভোটগণনা প্রক্ৰিয়া পৰিচালনা কৰিব পুৱা আঠ বজাত আৰম্ভ হোৱা ভোটগণনাৰ ফলাফল ৰিজাল্ট ডট ই চি আই ডট জি অভি ডট আই এন ৱেবছাইট আৰু ভোটাৰ হেল্পলাইন এপত পোনপটীয়াকৈ পাব পৰা হ'ব ভোটগণনা কেন্দ্ৰসমূহত তিনি তৰপীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পাছত বিজয় প্ৰাৰ্থীয়ে কোনোধৰণৰ শোভাযাত্ৰা উলিয়াব নোৱাৰিব বুলি ইতিমধ্যে নিৰ্বাচন আয়োগে নিৰ্দেশনা জাৰি কৰিছে ৰিটাৰ্ণিং বিষয়াৰ পৰা জয়ৰ প্ৰমাণ পত্ৰ লোৱাৰ সময়তো প্ৰাৰ্থীৰ সৈতে দুজনকৈ ব্যক্তিকহে যোৱাৰ অনুমতি দিয়া হৈছে উল্লেখযোগ্য যে এই উপ নিৰ্বাচনত একত্ৰিশগৰাকী প্ৰাৰ্থী প্ৰতিদ্বন্দ্বিতাত অৱতীৰ্ণ হৈছিল শাসনাধিষ্ঠিত বিজেপি মিত্ৰজোঁট আৰু কংগ্ৰেছ দলে আটাইকেইটা সমষ্টিতে প্ৰাৰ্থী দিয়াৰ বিপৰীতে এ আই ইউ ডি এফে দুটা আৰু বি পি এফে এটা সমষ্টিত প্ৰাৰ্থিত্ব দিছিল এই নিৰ্বাচনত গোচাইগাঁও আৰু ভৱানীপুৰ সমষ্টিত আঠগৰাকীকৈ তামুলপুৰত ছগৰাকী মৰিয়নিত চাৰিগৰাকী আৰু থাওৰা সমষ্টিত পাঁচগৰাকী প্ৰাৰ্থী প্ৰতিদ্বন্দ্বিতাত অৱতীৰ্ণ হৈছিল দেশৰ চিকিৎসা মহাবিদ্যালয়সমূহত চিকিৎসা বিজ্ঞানৰ পাঠ্যক্ৰমত নামভৰ্তিৰ বাবে অনুষ্ঠিত প্ৰৱেশ পৰীক্ষা নীটৰ ফলাফল ঘোষণা কৰা হৈছে হায়দৰাবাদৰ মৃণাল কুট্টেৰীয়ে স্নাতক পৰ্যায়ৰ বাবে অনুষ্ঠিত দুহেজাৰ একৈশ চনৰ ৰাষ্ট্ৰীয় যোগ্যতা নিৰূপণকাৰী তথা প্ৰৱেশ পৰীক্ষা চমুকৈ নীট ইউ জিত শীৰ্ষস্থান লাভ কৰিছে পৰীক্ষাৰ্থীগৰাকীয়ে এশ শতাংশ অৰ্থাৎ সাতশ বিশ নম্বৰ লাভ কৰি এই কৃতিত্ব অৰ্জন কৰে যোগ্যতা নিৰূপক প্ৰাপ্তাংকৰ হ্ৰাস পোৱা হেতু বিগত বৰ্ষতকৈ এইবেলি প্ৰায় আঠানব্বৈ হাজাৰ অধিক পৰীক্ষাৰ্থী এই পৰীক্ষাত উত্তীৰ্ণ হৈছে এই প্ৰৱেশ পৰীক্ষা যোৱা বাৰ ছেপ্তেম্বৰত অনুষ্ঠিত হৈছিল মৃণাল কোট্টেৰীয়ে দেশৰ ভিতৰত শীৰ্ষস্থান লাভ কৰাৰ বিপৰীতে দিল্লীৰ তন্ময় গুপ্তাই দ্বিতীয় আৰু কাৰ্তিকা নাৰায়ণে তৃতীয় স্থান লাভ কৰে উল্লেখযোগ্য যে চিকিৎসা বিজ্ঞানত নামভৰ্তিৰ বাবে অনুষ্ঠিত এই প্ৰৱেশ পৰীক্ষাত পোন্ধৰ লাখৰো অধিক পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছিল অসমত মিছন বসুন্ধৰাৰ অধীনত ভূমি সম্পৰ্কীয় বিষয় নিষ্পত্তিৰ বাবে এই পৰ্যন্ত আঠাশী হাজাৰৰো অধিক আবেদন দাখিল কৰা হৈছে এই আবেদনসমূহ অহা বছৰৰ দহ মেৰ পূৰ্বে সম্পূৰ্ণৰূপে নিষ্পত্তি কৰাৰ ব্যৱস্থা কৰা হ'ব জনসাধাৰণৰ বাবে যোৱা দুই অক্টোবৰত এই অভিযানৰ অধীনত বসুন্ধৰা পৰ্টেল মুকলি কৰা হৈছে আৰু এই পৰ্টেলৰ যোগেদি ত্ৰিশ নৱেম্বৰ পৰ্যন্ত ৰাইজে ভূমি সম্পৰ্কীয় সমস্যাৰ সমাধানৰ বাবে আবেদন কৰিব পাৰিব আকাশবাণী গুৱাহাটীৰ আঞ্চলিক বাতৰি বিভাগে কালি প্ৰচাৰ কৰা ৰাজহ বিভাগৰ সজাগতা সন্দৰ্ভত ভূ প্ৰজ্ঞা শীৰ্ষক অনুষ্ঠানত মিছন বসুন্ধৰা বিষয়ত অংশ লৈ ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ সচিব অমিতাভ ৰাজখোৱাই এই বিষয়ে প্ৰকাশ কৰে অনুষ্ঠানত সমল ব্যক্তিৰূপে উপস্থিত থাকি অসম জৰীপ আৰু বন্দোবস্তি প্ৰশিক্ষণ কেন্দ্ৰৰ অধ্যক্ষ পংকজ চক্ৰৱৰ্তী আৰু ৰাজহ তথা দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ যুটীয়া সচিব আনন্দ কুমাৰ দাসে কয় যে ভূমি সম্পৰ্কীয় সজাগতা অত্যন্ত জৰুৰী এই সন্দৰ্ভত ৰাইজক সজাগ আৰু অৱগত কৰাবলৈ ভূ প্ৰজ্ঞা অনুষ্ঠানটিৰ আয়োজন কৰা হৈছে বুলি শ্ৰীচক্ৰৱৰ্তীয়ে বসুন্ধৰা অভিযানৰ অধীনত সম্প্ৰতি সাতাইশখন জিলাক সামৰি লোৱা হৈছে আৰু ৰাইজৰ এই সন্দৰ্ভত উদ্ভৱ হোৱা সমস্যাসমূহ সমাধানৰ দিহা কৰা হৈছে এই মিছনৰ অধীনত কাৰ্বি আংলং ডিমা হাছাও আৰু বি টি আৰৰ জিলাকেইখন অন্তৰ্ভুক্ত হোৱা নাই বুলিও সমল ব্যক্তিসকলে জানিবলৈ দিয়ে শ্ৰোতাৰ প্ৰশ্নৰ উত্তৰত তেওঁলোকে লগতে কয় যে এগৰাকী ব্যক্তিয়ে কেনেধৰণৰ ভূমিত বসবাস কৰি আছে তথা ইয়াৰ স্বত্বাধিকাৰ সম্পৰ্কীয় তথ্য সবিশেষ জনাতো অত্যন্ত প্ৰয়োজনীয় এইক্ষেত্ৰত কিছু অৱহেলা বা অজ্ঞতাৰ বাবে মধ্যভোগীয়ে সুবিধা গ্ৰহণ কৰে বুলিও তেওঁলোকে জানিবলৈ দিয়ে মিছন বসুন্ধৰাৰ অধীনত সম্পূৰ্ণ বিনামূলীয়াকৈ ভূমি সম্পৰ্কীয় সমস্যাৰ সমাধান বিচাৰিব পাৰি বুলি তেওঁলোকে প্ৰকাশ কৰিছে উল্লেখযোগ্য যে অহা সপ্তাহত প্ৰচাৰ হ'বলগীয়া এই অনুষ্ঠানত ভূমি ৰাজহ আৰু জনসাধাৰণৰ অংশগ্ৰহণ শীৰ্ষক বিষয়ত ভাৰতীয় প্ৰশাসনিক সেৱাৰ অৱসৰপ্ৰাপ্ত বিষয়া নজৰুল ইছলাম সমল ব্যক্তি হিচাপে উপস্থিত থাকিব শ্ৰোতাসকলে এই বাতৰি আমাৰ ইউটিউব চেনেল এ আই আৰ নিউজ গুৱাহাটী আৰু নিউজ অন এ আই আৰ এপযোগেও শুনিব পাৰিব ৰাজ্যত কোৱিডৰ পৰা আৰোগ্যৰ হাৰ আঠান্নব্বৈ দশমিক চাৰি দুই শতাংশ হৈছে যোৱা চৌবিছ ঘণ্টাত তিনিশ পঁয়ত্ৰিছজন কোৱিড ৰোগী সুস্থ হৈ উঠিছে ইয়াকে লৈ ৰাজ্যত বৰ্তমানলৈকে সুস্থ হৈ উঠা লোকৰ সংখ্যাই ছয় লাখ এহেজাৰ অতিক্ৰম কৰিছে ইয়াৰ বিপৰীতে ৰাজ্যত বিগত চৌবিছ ঘণ্টাত বিয়াল্লিছ হাজাৰ ছশ চৌষষ্ঠিটা নমুনা পৰীক্ষাৰ অন্তত দুশ ছয়ানব্বৈ জন লোকৰ দেহত কৰোণা ভাইৰাছৰ উপস্থিতি ধৰা পৰে ইয়াৰে এশ ষোল্লজন কামৰূপ মহানগৰ জিলাৰ ৰাজ্যত কালি সংক্ৰমণৰ হাৰ আছিল দশমিক সাত শূন্য শতাংশ সম্প্ৰতি দুহেজাৰ দুশ একাশীজন চিকিৎসাধীন কোৱিড ৰোগী আছে ৰাজ্যত কালিৰ দিনটোত কোৱিডত আক্ৰান্ত হৈ সাতজন লোকে প্ৰাণ হেৰুৱায় আনহাতে দেশত বৰ্তমানলৈকে কোৱিড প্ৰতিষেধকৰ এশ ছয় কোটি ঊনাশী লাখতকৈ অধিক পালি প্ৰদান কৰা হৈছে ইয়াৰ ভিতৰত তেসত্তৰ কোটি তিয়াল্লিছ লাখৰো অধিক লোকে প্ৰথম পালি প্ৰতিষেধক গ্ৰহণ কৰাৰ বিপৰীতে তেত্ৰিছ কোটি ছয়ত্ৰিশ লাখৰো অধিক লোকে দ্বিতীয় পালি গ্ৰহণ কৰিছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্যালয়ৰ তথ্য অনুসৰি কালি সন্ধিয়া সাত বজা পৰ্যন্ত সাতচল্লিছ লাখ ঊনাশী হাজাৰৰো অধিক পালি প্ৰতিষেধক প্ৰদান কৰা হয় ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযান এন এইচ এমৰ অধীনত আৰম্ভ কৰা ই সঞ্জীৱনী অ' পি ডি নামৰ এপটোৰ অধীনত অসমত কালিৰ দিনটোলৈকে মুঠ দুই লাখ তেত্ৰিছ হাজাৰ নশ নব্বৈগৰাকী লোকে বিনামূলীয়াকৈ চিকিৎসকৰ পৰামৰ্শ গ্ৰহণ কৰিছে যিকোনো লোকে ঘৰৰ পৰাই মোবাইল ফোনযোগে এই সুবিধা গ্ৰহণ কৰিব পৰা ব্যৱস্থাটোৰ সাফল্যৰ বিষয়ে এন এইচ এম অসমৰ এটা টুইটত প্ৰকাশ কৰা হৈছে প্ৰতিষ্ঠানটোৱে এই সন্দৰ্ভত জানিবলৈ দিয়া মতে কেৱল কালিৰ দিনটোতেই মুঠ এহেজাৰ আঠশ ছয়ত্ৰিশগৰাকী লোক এই এপৰ জৰিয়তে উপকৃত হয় এনেদৰে চিকিৎসকৰ পৰামৰ্শ গ্ৰহণ কৰা লোকৰ সংখ্যা কালিৰ দিনটোত ধুবুৰী জিলাত ৰাজ্যৰ ভিতৰত সৰ্বাধিক আছিল বুলি প্ৰকাশ কৰি লগতে কোৱা হৈছে যে কালি জিলাখনৰ এশ চৌৰান্নবৈ গৰাকী লোকে এপটোৰ জৰিয়তে চিকিৎসকৰ পৰামৰ্শ গ্ৰহণ কৰে উল্লেখযোগ্য যে এই ব্যৱস্থাৰ জৰিয়তে চিকিৎসকৰ পৰামৰ্শ গ্ৰহণ কৰাৰ বাবে মোবাইল ফোনত ই সঞ্জীৱনী অ' পি ডি এপটো ডাউনলোড কৰি নিজৰ মোবাইল নম্বৰ আৰু তথ্য পঞ্জীভুক্ত কৰাৰ পাছত এছ এম এছযোগে ট'কেন সংগ্ৰহ কৰিব লাগে এই ট'কেন নম্বৰেৰে লগ ইন কৰাৰ পাছত কল নাও বুটাম টিপি চিকিৎসকৰ সৈতে ভিডিঅ'যোগে কথোপকথন কৰি পৰামৰ্শ গ্ৰহণ কৰিব পাৰি আজি ৰাষ্ট্ৰীয় আয়ুৰ্বেদ দিৱস প্ৰতিবছৰে দুই নৱেম্বৰত ধনন্তৰী জয়ন্তীৰ দিনা ৰাষ্ট্ৰীয় আয়ুৰ্বেদ দিৱস পালন কৰা হয় আয়ুৰ্বেদিক চিকিৎসা পদ্ধতিৰ প্ৰচাৰ প্ৰসাৰ আৰু উত্তৰণৰ লক্ষ্যৰে আয়ুষ মন্ত্ৰালয়ৰ উদ্যোগত দুহেজাৰ ষোল্ল চনত ধনন্তৰী জয়ন্তীৰ দিনটোত প্ৰথমবাৰৰ বাবে আয়ুৰ্বেদিক দিৱস পালন কৰা হৈছিল কেন্দ্ৰীয় চৰকাৰৰ আয়ুষ মন্ত্যালয়ে পোষণৰ বাবে আয়ুৰ্বেদ বিষয়বস্তুৰে এইবাৰৰ এই দিৱস উদযাপন কৰিবলৈ লৈছে মন শৰীৰ আৰু আম্মাৰ মাজৰ ভাৰসাম্য ৰক্ষা কৰি স্বাস্থ্য সুৰক্ষিত কৰা তথা ৰোগ প্ৰতিৰোধ আৰু নিয়ন্ত্ৰণ কৰাকে আয়ুৰ্বেদৰ উদ্দেশ্য বুলিব পাৰি এই উদ্দেশ্যৰে অসমতো নৱগঠিত আয়ুৰ্বেদিক চিকিৎসা সন্থাৰ সৌজন্যত আজি ৰাজ্যজুৰি দিনজোৰা কাৰ্যসূচীৰে এই দিৱস পালন কৰিবলৈ লোৱা হৈছে কামৰূপ জিলাতো বিশ্বৰ প্ৰাচীন চিকিৎসা পদ্ধতি আয়ুৰ্বেদৰ ব্যৱহাৰ সন্দৰ্ভত ৰাইজক সচেতন কৰিবলৈ ঠায়ে ঠায়ে সজাগতা সভাৰ লগতে আয়ুৰ্বেদ চিকিৎসা শিবিৰৰো আয়োজন কৰা হৈছে কামৰূপ জিলাৰ কমলপুৰ সমষ্টিৰ দোৰাকহৰাত এই উপলক্ষে আয়োজিত সজাগতা সভাত বিধায়ক দিগন্ত কলিতা আৰু জিলা স্বাস্থ্য বিভাগৰ যুটীয়া সঞ্চালক ডাঃ জি এন দেৱশৰ্মাকে ধৰি অন্যান্য বিষয়াসকল উপস্থিত থাকিব ৰাজ্যত বিত্তীয় প্ৰবঞ্চনাৰ ঘটনা ৰোধ কৰাৰ বাবে আৰক্ষীয়ে শেহতীয়াকৈ বিশেষ তৎপৰতা আৰম্ভ কৰিছে চি আই ডিৰ হেল্পলাইন সেৱা ওৱান ফাইভ ফাইভ টু ছিক্স জিৰ' নম্বৰত ফোন কৰি জনসাধাৰণক এনে প্ৰবঞ্চনাৰ অভিযোগ দাখিল কৰিবলৈ আৰক্ষীয়ে জনসাধাৰণৰ প্ৰতি অনুৰোধ জনাইছে সদৌ অসম কৰ্মচাৰী পৰিষদৰ বঙাইগাঁও জিলা সমিতিৰ উদ্যোগত কালি বঙাইগাঁও চহৰৰ বীৰঝৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ চৌহদত শ্বহীদ দিৱস পালন কৰা হয় পুৱা জিলা সমিতিৰ সভাপতি সত্যনাৰায়ণ ৰায়ে পতাকা উত্তোলনেৰে এই কাৰ্যসূচী আৰম্ভ কৰে ইয়াৰ পাছত শ্বহীদ বেদীত মাল্যাৰ্পণ কৰি বিভিন্নজনে শ্বহীদসকলক স্মৰণ কৰিছে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলীৰাম ৰংহাঙৰ অধ্যক্ষতাত কালি ডিফুৰ আৰবৰিটাম প্ৰেক্ষৃহত পৰিষদৰ এখন পৰ্যালোচনা সভা অনুষ্ঠিত হয় পৰিষদৰ কাৰ্যবাহী সদস্য প্ৰধান সচিব সচিব আৰু বিষয়াবৰ্গ উপস্থিত থকা সভাখনত পশ্চিম কাৰ্বি আংলঙৰ বাবে নতুন পদ সৃষ্টি ৰাজহ সংগ্ৰহ বিভিন্ন আঁচনি সন্দৰ্ভত পুৰুষৰ টি টুৱেণ্টি বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাত যোৱা নিশা অনুষ্ঠিত এখন খেলত ইংলেণ্ডে শ্ৰীলংকাক ছাব্বিছ ৰাণত পৰাস্ত কৰিছে খেলখনত প্ৰথমে বেট ধৰি ইংলেণ্ডে জোছ বাটলাৰৰ এশ এক ৰাণৰ সহায়ত নিৰ্ধাৰিত বিছ অভাৰত চাৰিটা উইকেট হেৰুৱাই এশ তেষষ্ঠি ৰাণ সংগ্ৰহ কৰে শ্ৰীলংকাই ঊনৈছ অভাৰত এশ সাতত্ৰিশ ৰাণ সংগ্ৰহ কৰি আটাইকেইটা উইকেট হেৰুৱায় জোছ বাটলাৰক মেন অব দ্য মেচ সন্মান প্ৰদান কৰা হয় প্ৰতিযোগিতাত আজি হ'বলগীয়া এখন খেলত দক্ষিণ আফ্ৰিকা বাংলাদেশৰ সন্মুখীন হোৱাৰ বিপৰীতে পাকিস্তান নামিবিয়াৰ মুখামুখি হ'ব আকাশবাণীয়ে প্ৰতিযোগিতাৰ খেলসমূহৰ চলন্ত বিৱৰণী প্ৰচাৰ কৰিছে এতিয়া আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ ভিতৰত নিয়মীয়া বাৰ্তা কাকতে দহ মাহতে ৰাজ্যত চাৰি দশমিক সাত চাৰি লাখ ভোটাৰ বৃদ্ধি শিৰোনামৰ এটা বাতৰি মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰিছে এই বাতৰিটো আন আন কাকতেও ভিন ভিন শিৰোনামেৰে প্ৰকাশ কৰিছে ৰাজ্যত আম্মহত্যাৰ সংখ্যা বৃদ্ধি পোৱাৰ এটা বাতৰি আমাৰ অসম অসমীয়া খবৰ আৰু দৈনিক অসম কাকতে প্রথম পৃষ্ঠাত প্রশ কৰিছে দাম বৃদ্ধিৰ লগতে ভোটগণনাৰ বাতৰিটো প্ৰায়কেইখন কাকতে গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে টেটৰ প্রশ্ন কাকত ফাদিল হোৱা বিষয়ক এটা বাতৰি অসমীয়া প্ৰতিদিন কাকতৰ লগতে আমাৰ অসম কাকতেও প্ৰকাশ কৰিছে দৈনিক অসম কাকতে চি অ' পি ছাব্বিছ সন্মিলনত মোদী পাঠ্যক্ৰমত জলবায়ু পৰিৱৰ্তন বিষয় থকা উচিত শীৰ্ষকেৰে এটা বাতৰি প্ৰকাশ কৰিছে স্কুলত সংক্ৰমণ উদ্বিগ্ন স্বাস্থ্যমন্ত্ৰীও শিৰোনামেৰে এটা বাতৰি আমাৰ অসম কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে অন্যান্য বাতৰিৰ ভিতৰত আছে নিৰ্মাণ সামগ্ৰীৰ মূল্য বৃদ্ধি নকৰিবলৈ উদ্যোগ মন্ত্ৰীৰ কঠোৰ সকীয়নি দুই দশমিক তিনি চাৰি কোটি অন্তৰ্ভুক্তিৰে খচৰা ভোটাৰ তালিকা গেছ বেংক ৰেল আদিত নিয়মৰ সলনি ইত্যাদি এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকজসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন ভাৰতে দুহেজাৰ সত্তৰ চনৰ ভিতৰত শূন্য কাৰ্বন নিৰ্গমনৰ লক্ষ্যত উপনীত হোৱাৰ আঁচনি গ্ৰহণ কৰা বুলি গ্লাছ গড় জলবায়ু অভিৱৰ্তনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী প্ৰকাশ কৰে কঠোৰ নিৰাপত্তাৰ মাজেৰে ৰাজ্যৰ পাঁচটা সমষ্টিৰ উপ নিৰ্বাচনৰ ভোটগণনা আৰম্ভ বিজয়ী প্ৰাৰ্থীয়ে শোভাযাত্ৰা উলিয়াব নোৱাৰিব বুলি নিৰ্বাচন আয়োগৰ নিৰ্দেশ ভূমি সম্পৰ্কীয় বিষয় নিষ্পত্তিৰ বাবে ৰাজ্যত মিছন বসুন্ধৰাৰ অধীনত আঠাশী হাজাৰৰো অধিক লোকৰ আবেদন দাখিল ৰাজ্যত কোৱিডৰ পৰা আৰোগ্যৰ হাৰ আঠানব্বৈ দশমিক চাৰি দুই শতাংশ চৌবিছ ঘণ্টাত দুশ ছয়ান্নব্বৈ জন লোক আক্ৰান্ত সাতজনৰ মৃত্যু আৰু টি টুৱেণ্টি বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ যোৱা নিশা অনুষ্ঠিত খেলত ইংলেণ্ডৰ হাতত শ্ৰীলংকা ছাব্বিছ ৰাণত পৰাস্ত আমাৰ পুৱাৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল নমস্কাৰ